বন্ধুসকল, এই ভিডিওটি 2021 চনৰ ভাৰতবৰ্ষৰ নতুনকৈ গঠন হোৱা কেবিনেট মন্ত্ৰীৰ মন্ত্ৰিত্ব পদসমূহৰ বিষয়ে আলোচনা কৰিছোঁ। গতিকে বন্ধুসকল, পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। শ্ৰী নৰেন্দ্ৰ মোদী, প্ৰাইম মিনিষ্টাৰ এণ্ড অলছ' ইন চাৰ্জ অফ মিনিষ্ট্ৰী অফ পাৰ্চনেল, পাব্লিক গ্ৰাইভেন্সেছ এণ্ড পেঞ্চনছ, ডিপাৰ্টমেণ্ট অফ এটমিক এনাৰ্জি, ডিপাৰ্টমেণ্ট অফ স্পেচ, অল ইম্পৰ্টেণ্ট পলিচি ইছ্যুজ এণ্ড অল আদাৰ পৰ্টফলিঅ'জ নট এলোকেটেড টু এনি মিনিষ্টাৰ। অৰ্থাৎ প্ৰধানমন্ত্ৰী, কৰ্মচাৰী ৰাজহুৱা অভিযোগ আৰু পেঞ্চন মন্ত্ৰী, পাৰমাণৱিক শক্তি বিভাগ, মহাকাশ বিভাগ, সকলো গুৰুত্বপূৰ্ণ নীতিগত সমস্যা আৰু আন সকলো দপ্তৰ যিবোৰ আন মন্ত্ৰীক আবণ্টন কৰা হোৱা নাই। শ্ৰী ৰাজনাথ সিং, মিনিষ্টাৰ অফ ডিফেন্স, অৰ্থাৎ প্ৰতিৰক্ষা মন্ত্ৰী। শ্ৰী অমিত শ্বাহ, মিনিষ্টাৰ অফ হোম এফেয়াৰ্ছ এণ্ড মিনিষ্টাৰ অফ কোঅপাৰেশ্যন, অৰ্থাৎ গৃহমন্ত্ৰী আৰু সহযোগিতা মন্ত্ৰী। শ্ৰী নীতিন জেৰান গাডকাৰী, মিনিষ্টাৰ অফ ৰোড ট্ৰান্সপৰ্ট এণ্ড হাইৱেজ, অৰ্থাৎ পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰী। শ্ৰীমতী নিৰ্মলা সীতাৰাম, মিনিষ্টাৰ অফ ফাইনেন্স এণ্ড মিনিষ্টাৰ অফ কোঅপাৰেট এফেয়াৰ্ছ, অৰ্থাৎ বিত্ত আৰু কোঅপাৰেট পৰিক্ৰমা মন্ত্ৰী। শ্ৰী নৰেন্দ্ৰ সিং টোমাৰ, মিনিষ্টাৰ অফ এগ্ৰিকালচাৰ এণ্ড ফাৰ্মাৰ্ছ ৱেলফেয়াৰ, অৰ্থাৎ কৃষি আৰু কৃষক কল্যাণ মন্ত্ৰী। ডক্টৰ সুব্ৰমণ্যম জয়শংকৰ, মিনিষ্টাৰ অফ এক্সটাৰ্নেল এফেয়াৰ্ছ, অৰ্থাৎ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী। শ্ৰী অৰ্জুন মুণ্ডা, মিনিষ্টাৰ অফ ট্ৰাইবেল এফেয়াৰ্ছ, অৰ্থাৎ জনজাতীয় পৰিক্ৰমা মন্ত্ৰী। শ্ৰীমতী স্মৃতি জুবিন ইৰাণী, মিনিষ্টাৰ অফ ৱমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট, অৰ্থাৎ মহিলা আৰু শিশু বিকাশ মন্ত্ৰী। শ্ৰী পীয়ুষ গোৱাল, মিনিষ্টাৰ অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰি, মিনিষ্টাৰ অফ কনজিউমাৰ এফেয়াৰ্ছ, ফুড এণ্ড পাব্লিক ডিষ্ট্ৰিবিউচন এণ্ড মিনিষ্টাৰ অফ টেক্সটাইল, অৰ্থাৎ বাণিজ্য আৰু উদ্যোগ মন্ত্ৰী, উপভোক্তা পৰিক্ৰমা, খাদ্য আৰু ৰাজহুৱা বিতৰণ মন্ত্ৰী আৰু বস্ত্ৰ মন্ত্ৰী। শ্ৰী ধৰ্মেন্দ্ৰ প্ৰধান, মিনিষ্টাৰ অফ এডুকেশ্যন এণ্ড মিনিষ্টাৰ অফ স্কিল ডেভেলপমেণ্ট এণ্ড এণ্টাৰপ্ৰেনাৰশ্বিপ, অৰ্থাৎ শিক্ষামন্ত্ৰী, দক্ষতা বিকাশ মন্ত্ৰী আৰু উদ্যোগ মন্ত্ৰী। শ্ৰী প্ৰহ্লাদ যোশী, মিনিষ্টাৰ অফ পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ এণ্ড মিনিষ্টাৰ অফ কোল এণ্ড মিনিষ্টাৰ অফ মাইন্স, অৰ্থাৎ সংসদীয় পৰিক্ৰমা মন্ত্ৰী, কয়লা মন্ত্ৰী আৰু খনি মন্ত্ৰী। শ্ৰী নাৰায়ণ টাটু ৰাণে, মিনিষ্টাৰ অফ মাইক্ৰ' স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজেছ, অৰ্থাৎ ক্ষুদ্ৰ, সৰু আৰু মজলীয়া উদ্যোগ মন্ত্ৰী। শ্ৰী সৰ্বানন্দ সোণোৱাল, মিনিষ্টাৰ অফ পৰ্টছ, শ্বিপিং এণ্ড ৱাটাৰৱেজ এণ্ড মিনিষ্টাৰ অফ আয়ুষ, অৰ্থাৎ বন্দৰ, জাহাজ আৰু জলপথ মন্ত্ৰী আৰু আয়ুষ মন্ত্ৰালয়। শ্ৰী মুখতাৰ আব্বাছ নাকভি, মিনিষ্টাৰ অফ মাইনৰিটি এফেয়াৰ্ছ, অৰ্থাৎ সংখ্যালঘু পৰিক্ৰমা মন্ত্ৰী। ডক্টৰ বীৰেন্দ্ৰ কুমাৰ, মিনিষ্টাৰ অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট, অৰ্থাৎ সামাজিক ন্যায় আৰু সশক্তিকৰণ মন্ত্ৰী। শ্ৰী গিৰিৰাজ সিং, মিনিষ্টাৰ অফ ৰুৰেল ডেভেলপমেণ্ট এণ্ড মিনিষ্টাৰ অফ পঞ্চায়তী ৰাজ, অৰ্থাৎ গ্ৰামোন্নয়ন মন্ত্ৰী আৰু পঞ্চায়তী ৰাজ মন্ত্ৰী। শ্ৰী জ্যোতিৰাদিত্য এম সিন্ধিয়া, মিনিষ্টাৰ অফ চিভিল এভিয়েশ্যন, অৰ্থাৎ অসামৰিক বিমান পৰিবহণ মন্ত্ৰী। শ্ৰী ৰামচন্দ্ৰ প্ৰসাদ সিং, মিনিষ্টাৰ অফ ষ্টীল, অৰ্থাৎ ইস্পাত মন্ত্ৰী। শ্ৰী অশ্বিনী বৈষ্ণৱ, মিনিষ্টাৰ অফ ৰেলৱেজ, মিনিষ্টাৰ অফ কমিউনিকেশ্যন এণ্ড মিনিষ্টাৰ অফ ইলেক্ট্ৰনিক্স এণ্ড ইনফৰ্মেশ্যন টেকন'লজি, অৰ্থাৎ ৰেলমন্ত্ৰী, যোগাযোগ মন্ত্ৰী, ইলেক্ট্ৰনিক্স আৰু তথ্য প্ৰযুক্তি মন্ত্ৰী। শ্ৰী পশুপতি কুমাৰ পাৰাছ, মিনিষ্টাৰ অফ ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰিজ, অৰ্থাৎ খাদ্য প্ৰক্ৰিয়াকৰণ উদ্যোগ মন্ত্ৰী। শ্ৰী গজেন্দ্ৰ সিং শেখৱাত, মিনিষ্টাৰ অফ জল শক্তি, অৰ্থাৎ জল শক্তি মন্ত্ৰী। শ্ৰী কিৰণ ৰিজিজু, মিনিষ্টাৰ অফ ল' এণ্ড জাষ্টিছ, অৰ্থাৎ আইন আৰু ন্যায় মন্ত্ৰী। শ্ৰী ৰাজকুমাৰ সিং, মিনিষ্টাৰ অফ পাৱাৰ এণ্ড মিনিষ্টাৰ অফ নিউ এণ্ড ৰিনিউৱেবল এনাৰ্জি, অৰ্থাৎ ক্ষমতা মন্ত্ৰী, নতুন আৰু নবীকৰণযোগ্য শক্তি মন্ত্ৰী। শ্ৰী হৰদীপ সিং পুৰী, মিনিষ্টাৰ অফ পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছ এণ্ড মিনিষ্টাৰ অফ হাউচিং এণ্ড আৰ্বান এফেয়াৰ্ছ, অৰ্থাৎ পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ মন্ত্ৰী, গৃহ আৰু নগৰ পৰিক্ৰমা মন্ত্ৰী। শ্ৰী মনসুখ মাণ্ডৱীয়া, মিনিষ্টাৰ অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ এণ্ড মিনিষ্টাৰ অফ কেমিকেলছ এণ্ড ফাৰ্টিলাইজাৰ্ছ, অৰ্থাৎ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰী, ৰাসায়নিক আৰু সাৰ মন্ত্ৰী। শ্ৰী ভূপেন্দ্ৰ যাদৱ, মিনিষ্টাৰ অফ এনভাইৰনমেণ্ট, ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ এণ্ড মিনিষ্টাৰ অফ লেবাৰ এণ্ড এমপ্লয়মেণ্ট, অৰ্থাৎ পৰিৱেশ, বন আৰু জলবায়ু পৰিৱৰ্তন মন্ত্ৰী, শ্ৰম আৰু নিযুক্তি মন্ত্ৰী। ডক্টৰ মহেন্দ্ৰনাথ পাণ্ডে, মিনিষ্টাৰ অফ হেভী ইণ্ডাষ্ট্ৰিজ,
অর্থাৎ গধুর উদ্যোগ মন্ত্রী। শ্রী পার্শুতম রূপালা, মিনিষ্টার অফ ফিশারিজ এনিমেল হাজবেন্ডারি এন্ড ডায়ারিং, অর্থাৎ মীন পালন, পশুপালন আর দুগ্ধ পালন মন্ত্রী। শ্রী জি কিষাণ রেড্ডি, মিনিষ্টার অফ কালচার, মিনিষ্টার অফ ট্যুরিজম এন্ড মিনিষ্টার অফ ডেভেলপমেন্ট অফ নর্থ ইস্টার্ন রিজন, অর্থাৎ সংস্কৃতি মন্ত্রী, পর্যটন মন্ত্রী, উত্তর পূব অঞ্চলের উন্নয়ন মন্ত্রী। শ্রী অনুরাগ সিং ঠাকুর, মিনিষ্টার অফ ইনফরমেশন এন্ড ব্রডকাস্টিং এন্ড মিনিষ্টার অফ ইয়থ এফেয়ার্স এন্ড স্পোর্টস, অর্থাৎ তথ্য আর সম্প্রচার মন্ত্রী, যুব পরিক্রমা মন্ত্রী আর ক্রীড়া মন্ত্রী। এনে ধরনের ভিডিও সমূহের চ্যানেলটি সাবস্ক্রাইব করে দিব।